হেল্ল' ভিৱান আজি বনাব লৈছোঁ ফুলকবি আলুৰ চব্জি একেবাৰে সহজ ষ্টাইলত আৰু খাবলৈ বিৰাটেই টেষ্টি হয় এইদৰে যদি আপোনালোকে ফুলকবি আলুৰ চব্জিখন খোৱা নাই নহয় এবাৰ জৰুৰ বনাই চাব বহুত বেছি সোৱাদ লগা হয় ফুলকবি আলুৰ এই চব্জিখনৰ লগত মই ৰং বিৰঙী পুৰি চাৰ্ভ কৰিছিলোঁ আপোনালোকে ভাতৰ লগত ৰুটিৰ লগত পৰঠা লগত সকলোৰে লগতে খাব পাৰে তাৰ কাৰণে ফুলকবি লৈ লৈছোঁ মই সৰু চাইজৰ এটা ফুলকবি লৈ লৈছোঁ ফুলকবিটো ভালদৰে কাটি পেলাই ধুই ল'লোঁ আৰু লগতে এটা ডাঙৰ চাইজৰ আলুও লৈ লৈছোঁ আলুটো বাকলি গুচাই ভালদৰে ধুই ল'লোঁ আৰু এতিয়া সৰু সৰুকৈ পিচেছত কাটি ল'লোঁ ফুলকবিৰ ছাইজটো মই অকণমান ডাঙৰ চাইজতে ৰাখিছোঁ আপোনালোকে নিজৰ হিচাপ অনুসৰি কাটিব পাৰে আলুটো যিহেতু নতুন আলু হয় সেইকাৰণে অকণমান ডাঙৰ ডাঙৰ পিচেছতে কাটি লৈছোঁ আনফালে এটা কেৰাহীত পানী গৰম কৰি লৈছোঁ অকণমান নিমখ এড কৰি দিছোঁ আৰু এতিয়া ফুলকবি আলুখিনি মই এইট্টি পাৰ্চেণ্টৰ কাৰণে সিজিবলৈ দিম একে হাণ্ড্ৰেড পাৰ্চেণ্ট সিজাই ল'ব নালাগে এইট্টি পাৰ্চেণ্টমান ফুলকবিখিনি সিজিলেই হৈ গ'ল আৰু যেতিয়ালৈকে ফুলকবি সিজে ইয়াৰ আগৰ প্ৰচেছটো ৰেডি কৰি লওঁ তাৰ কাৰণে একমুঠি ধনিয়া ভালদৰে ধুই ল'লোঁ ধনিয়াটো এটা মিক্সাৰ জাৰৰ মিহি মিহিকৈ কাটি লৈছোঁ লগত দুটা কেঁচা জলকীয়া সাত আঠটামান নহৰু আৰু আধা ইঞ্চি আদা মিহি মিহিকৈ কাটি এড কৰি দিছোঁ আৰু এতিয়া মই এইখিনি নিমখ নিদিয়াকৈ আৰু পানী নিদিয়াকৈ পিচি ল'ম অকণমান গোটা গুটি থাকিব কিন্তু কোনো কথা নাই একদম পূৰা যিমান পাৰে সিমান মিহিকৈ পিচি ল'ব লাগে আৰু আনফালে মোৰ ফুলকবি আলুখিনিও সিজি গ'ল এইখিনি মানে এইট্টি পাৰ্চেণ্ট সিজি গ'ল এতিয়া মই এইখিনি উলিয়াই পেলাই থৈ দিম আৰু অকণমান ঠাণ্ডা হ'বলৈ দিম এটা মিডিয়াম চাইজৰ পিঁয়াজ দীঘল দীঘলকৈ কাটি লৈছোঁ সদায় এটা ষ্টাইলত ফুলকবি খাই আমনি লাগিলে এইদৰে বনাই পেলাই খাবচোন বহুত বেছি সোৱাদ লগা হয় আৰু এতিয়া মই ইয়াত এড কৰি দিছোঁ আধা চামুচ হালধি পাউদাৰ আধা চামুচ ধনিয়া পাউদাৰ আৰু আধা চামুচ জলকীয়া গুড়ি লগতে নিমখ এড কৰি দিছোঁ আধা চামুচতকৈ কম ক'লা নিমখ এড কৰি দিছোঁ আৰু বগা নিমখটোও আধা চামুচ এড কৰি দিছোঁ বা নিজৰ সোৱাদ অনুসৰিও এড কৰিব পাৰে আৰু এয়া যে মই ধনিয়াখিনি পিচি থৈছিলোঁ নহয় এয়া গোটা গুটি হৈ আছে মানে মই ইয়াত পানী নিদিয়াকৈ পিচিছোঁ আৰু নিমখ নিদিয়াকৈ পিচি লৈছিলোঁ এতিয়া গোটেই ধনিয়াখিনি মই ফুলকবিখিনিৰ ওপৰত এড কৰি দিম এক চামুচ তেল এডাল কৰি দিছোঁ আৰু এইখিনি একদম ভালদৰে সানি ল'ম এক মিনিটমানৰ কাৰণে ধুনীয়াকৈ সানি ল'ব লাগে যিমান পাৰে সিমান ধুনীয়াকৈ সানি ল'ব লাগে এইদৰে যদি ধনিয়া দি পেলাই ফুলকবি চব্জিখন বনাই নহয় বহুত বেছি সোৱাদ লগা হয় আৰু ইয়াত মোৰ সানা হৈ গ'ল ফুলকবিখিনি ছাইড কৰি থৈ দিম আনফালে এটা কেৰাহীত এক চামুচ তেল গৰম কৰি লৈছোঁ তেলটো গৰম হোৱাৰ লগতে এটা জিৰা এড কৰি দিছোঁ এক চামুচ জিৰাটো ফুটি যোৱাৰ লগতে এটা মিডিয়াম চাইজৰ পিঁয়াজ মিহিকৈ কাটি লৈছিলোঁ পিঁয়াজটোও এড কৰি দিম আৰু পিঁয়াজৰ কালাৰটো অকণমান সলনি হ'বলৈ দিম যেতিয়া পিঁয়াজৰ কালাৰটো অকণমান সলনি হৈ যায় নহয় তেনেকুৱাতে মই দুটা মিডিয়াম চাইজৰ বিলাহী আৰু দুটা কেঁচা জলকীয়া এটা পিউৰি বনাই লৈছিলোঁ সেই পিউৰিটোও এড কৰি দিম নিমখ এড কৰি দিম অকণমান মানে বিলাহীটো সিজিবৰ কাৰণে নিমখ এড কৰি দিম ফুলকবিত আমি নিমখ দিয়া আছে সেইটো ধ্যান ৰাখি নিমখ দিব লাগিব আৰু এতিয়া মই বিলাহীখিনি একদম ভালদৰে সিজিবলৈ দিম বিলাহীয়ে যেতিয়া তেল এৰি দিয়ে তেনেকুৱাতে ইয়াত মই এক চামুচ কাশ্মীৰ ৰেড চিলি পাউদাৰ দি দিছোঁ এইটো কালাৰৰ কাৰণে দিছোঁ কালাৰটো ভাল আহে আপোনালোকে স্কিপো কৰিব পাৰে এই মিঠি জলকীয়া গুড়িটোত জাল নাথাকে মানে আৰু ভালদৰে মিলাই ল'ম মিহলি হৈ যোৱাৰ পিছতে মই মই মাখানি থোৱা ফুলকবি আলুখিনি ইয়াত এড কৰি দিম আৰু ভালদৰে মিলাই ল'ম ফুলকবি আলুৰ যদি শুকান ভাজি খাব বিচাৰে তেতিয়াহ'লে এইদৰে ভাজিখন বনাই লৈ পেলাই দুই মিনিটমানৰ কাৰণে সিজাই ল'লেই হৈ গ'ল কিয়নো ফুলকবিখিনি আমি মানে টুৱে এইট্টি পাৰ্চেণ্টহে সিজাইছিলোঁ টুৱেণ্টি পাৰ্চেণ্ট সিজিবলৈ আছে আৰু এনেদৰে সিজাই ল'লে আমাৰ ইয়াৰ শুকান ভাজি ৰেডি হৈ গ'ল কিন্তু মই আজি অকণমান পানী দি পেলাই বনাম তাৰ কাৰণে এক মিনিটমান মই ফুলকবি আলুখিনি হাই ফ্লেমত একেৰাহে লৰাই পেলাই সিজাই ল'লোঁ এক মিনিটৰ পিছত মই পানী এড কৰি দিম অকণমান গৰম পানী এড কৰি দিছোঁ আধা গিলাচমান পানী এড কৰিছোঁ বহুত বেছি পানী এড কৰা নাই আপোনালোকে পানীটো নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে কিমান বিচাৰে গ্ৰেভিটো সেইটো হিচাপত পানী এড কৰিব পাৰে আৰু এতিয়া মই যোনটো বাচনত ফুলকবিখিনি সানিছিলোঁ সেইটো বাচনতে পানীখিনি লৈ পেলাই মই এড কৰি দিছোঁ কিয়নো তাত মছলা লাগি আছিলে বহুতখিনি আৰু সেই মছলাখিনিও যাতে পানীৰ লগত আমাৰ চব্জিখনলৈ আহি যায় এক চামুচ কিটচেন কিং মছলা এড কৰি দিছোঁ কিটচেন কিং মছলাৰ জেগাত আপোনালোকে গৰম মছলাও এড কৰিব পাৰে আৰু ভালদৰে এইখিনি মিলাই ল'ম গোটেইখিনি ভালদৰে মিহলি হৈ যোৱাৰ পিছত মই ঢাকি পেলাই ল' ফ্লেমত এইখিনি দুই মিনিটৰ কাৰণে সিজিবলৈ দিম বহুত বেছি সিজাই থাকিব নালাগে বহুত বেছি বেছি সিজালে ফুলকবিখিনি ভাঙি যাবগৈ কিয়নো আমি ফুলকবি আৰু আলুখিনি বইল কৰিয়ে লৈছিলোঁ দুই মিনিটমানত একদম ধুনীয়াকৈ হৈ যায় আৰু ইয়াত মোৰ দুই মিনিট হৈ গ'ল দুই মিনিটত মোৰ চব্জিখন ৰেডি হৈ গ'ল আৰু এই দুই মিনিট মই ল' ফ্লেমত সিজাইছিলোঁ দেই চব্জ এই চব্জিখন এনেকৈও খাব পাৰে বহুত বেছি সোৱাদ লগা হয় ভাতৰ লগত পুৰি লগত ৰুটিৰ লগত পৰঠাৰ লগত সকলোৰে লগতে ছাৰ্ভ কৰিব পাৰে বহুত বেছি সোৱাদ লগা হয় ইয়াত মই এতিয়া ধনিয়া পাত এড কৰি দিম মিহিকৈ কাটি লোৱা বা আপোনালোকে কছুৰি মেথিও এড কৰিব পাৰে আৰু এয়া আমাৰ চব্জি ৰেডি হৈ গ'ল মই আজি ৰং বিৰংগী পুৰিৰ লগতে এই পুৰি চব্জিখন ছাৰ্ভ কৰিছোঁ বহুত বেছি সোৱাদ লগা হৈছিলে ঘৰত যেতিয়া বনাইছিলোঁ সকলোৱে ভাল লাগিছে ভাল পাইছে আপোনালোকক আগতেও শ্বেয়াৰ কৰি দিলোঁ আপোনালোকে জৰুৰ এবাৰ ট্ৰাই কৰি চাব আৰু ৰেচিপিটো যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰো কৰি দিব